হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আপোনালোকৰ নিশ্চয় সকলোৰে ভাল। আজি আপোনালোকে গম পাইছে, আজি আজি বেলেগ এটা দেশত দেখিছে ন? দেখা আমাৰ আমাৰ ধামাকা হ'বলৈ গৈ আছে। আজি বোলে ধামাকা কৰিব, আমাৰ ছোৱালীয়ে আজি ধামাকা কৰিব। আমি এতিয়া ওলাইছোঁ এফালে যাবলৈ বুলি, গতিকে ভাবিলোঁ ওলাই পেলাই ব্লগটো ষ্টাৰ্ট কৰি লওঁ আৰু আপোনালোকক লৈ গৈ থাকোঁ। এতিয়া আজি ক'ত যাম? আজি সকলোৱে জানিছে যে ছট পূজা, আৰু সকলো বিহাৰী সম্প্ৰদায়ৰ মানুহখিনিয়ে ছট পূজা পালন কৰে। আৰু মানে ছট পূজা পালন কৰে সূৰ্য দেৱতাক পূজা কৰি পেলাই। গতিকতে সেইখিনি কেনেকৈ আমাৰ মিছা অঞ্চলত পাতিছে, কলিয়াবৰ মিছা অঞ্চলত পাতিছে, সেইখিনিৰ বাবে আমি চাবলৈ যাবলৈ ওলাইছোঁ। গতিকে আপোনালোককো দেখুৱাই দিওঁ আমি ক'ত ক'ত উপভোগ কৰোঁ, কেনেকৈ কৰোঁ। গতিকে আহক আমাৰ লগে লগে। দে মানুহ, তুমি যে মিচিক মচাককৈ হাঁহি আছা কিয়? ইনেই কিয় ইনে? সৰুতে যে মই যে বুজি পোৱা নাছিলো। কি বুজি পোৱা নাছিলা তুমি সৰুতে? কলে যাবা নহয় এতিয়া? কিয় একদম ওলাই যে ৰৈ আছা তুমি? কিয় একদম সাজি কাচি কলে যাবা? ছট পূজা চাবলৈ যাম। ছট পূজা? ৱা, তুমি আজি ছট পূজা চাবলৈ যাবা? বা মাই ওলাই হ'লনে নাই? মাই মাই কি কৈছে? ৰেডি ৰেডি হৈ গ'ল? ঠিক আছে, এতিয়া আমি যাব লাগে, নহ'লে সন্ধিয়া লাগিব। এতিয়া আকৌ আমি নেপাম। কি আকৌ চাহ বনোৱাত লাগিলা? ঠিকে আছে, হ'ব। এতিয়া আমি চাহকাপ খাই আৰু চাহকাপ খাই বেগেতে সোনকালে যাব লাগে, নহ'লে সন্ধিয়া লাগিব। আৰু আমি যি চাম বুলি ভাবিছোঁ আৰু ৰাইজক দেখুৱাম বুলি ভাবিছোঁ, এইখিনি চাব নোৱাৰিম আৰু, আমি দেখুৱাব নোৱাৰিম। কেমেৰামেন লগতে থাকিব, আপোনালোকে চাই চাই গৈ থাকিব। মোক এতিয়া কেমেৰামেন বুলিহে ক'লা এতিয়া? নহয়, ঠিক আছে, বেগেতে চাহকণ আমি খাই লওঁ আৰু সোনকালে যাওঁ। ঠিক আছে। চাহ তাহ খাই খোৱা মেলা হ'ল, হোৱাৰ পিছত আমি এতিয়া ছট পূজা চাবলৈ যাওঁ, আপোনালোককো লগে লগে লৈ যাওঁ। আৰু কালি আলহী আহিছিলে, কালি ভাগিনটো আহিছিলে আৰু বাইদেউজনী আহিছিলে, বাইদেউজনীৰ ল'ৰাটো। কালি থাকিলে অকণমান ল'ৰা ছোৱালী খেলিয়ে নহ'লেও ভাল লাগে। কালি আপোনালোকক মই ভিডিঅ' নিদিলোঁ, গতিকে আজি ব্লগটো কি কি দিওঁ আপোনালোকে চাই থাকিব। তাৰপিছত আলহী গ'ল, যোৱাৰ পিছত চাৰে বাৰটা এটা বজাত গৈছে। যোৱাৰ পিছত আমি বাচন চাচন ধুই খোৱা মেলা বাচন চাচন এইবোৰ সব কাম কৰি মেলি আজৰি হৈ অকণ শুলোঁ। শুই কৰি উঠি এতিয়া ভাবিছোঁ পূজা চাই আহোঁগৈ, যিহেতু বেলেগ সম্প্ৰদায়ৰ মানুহৰ পূজা, যদিনো আমিও চাই ভাল পাওঁ। গতিকে ভাবিলোঁ আমিও চাই আহোঁগৈ, আপোনালোকক দেখুৱাওঁ আৰু মিছা অঞ্চলতনো কেনেকৈ পাতে মানে পূজাভাগ, সেইখিনি আপোনালোকক দেখুৱাম বুলি ভাবিলোঁ। ঠিক আছে, এতিয়া আপোনালোক মোৰ লগে লগে আহি থাকক আৰু ছট পূজা উপভোগ কৰক। এয়া মিছা ছট পূজাৰ, কলিয়াবৰ মিছা ছট পূজাৰ দৃশ্য আপোনালোকে সকলোৱে চাই আছে, এনেকৈ উপভোগ কৰিব, আপোনালোকে সকলোৱে চাব। ঠিক আছে, এতিয়া মই সেইখিনি দেখুৱাম আপোনালোকক, এনেকৈ চাই গৈ থাকিব। এয়া হৈছে আমাৰ মিছাৰ পৰিৱেশ দেই, এয়া মিছা ছট পূজাৰ পৰিৱেশ। আৰু ইয়াত বহুত মানুহ আহিছে আৰু তেওঁ মানে প্ৰত্যেকটো বস্তু ধুনীয়াকৈ সজাইছে, আৰু মানে বিভিন্ন জাতিৰ মানুহ ইয়াত আহি পেলাই চাই চিতি সকলোৱে উপভোগ কৰিছে আৰু ভালো লাগিছে পৰিৱেশটো। এয়া হৈছে মিছামুখ হালোৱা গাঁৱৰ পৰিৱেশ, মিছামুখ হালোৱা গাঁৱৰ ওচৰত। এইখিনি এয়া কিমান কষ্ট কৰিছে তেওঁ ভগৱানৰ ওচৰলৈ যাবলৈকে, গতিকে এইখিনিও চাওকচোন। এয়া বয়সস্থ মানুহ হয় সেইগৰাকী, হ'লেও বহুত ভাল লাগিছে দেখি পেলাই। এইখিনিও আপোনালোকক দেখুৱাইছোঁ, চাই গৈ থাকক। এই ঘাটটোত আকৌ বেছি মানুহে পতা নাই, এইখিনি মানুহ কম আছে, মানুহ কেইঘৰমান আছে, সেইকেইঘৰ মিলি পেলাই এই ঘাটটোত পাতিছে, সেইকাৰণে এইখিনিত জনসমাৱেশ কম আছে। কিন্তু মিছাত আপোনালোকে উপভোগ কৰিব, তাত ঢেৰ মানুহ হৈছে আৰু আমি এতিয়া তালৈ গৈ আছোঁ, আপোনালোকক দেখুৱাই আছোঁ। এইখিনি নিচেই কাষৰ আমাৰ ঘৰৰ ওচৰৰে, সেইকাৰণে এইখিনিও আপোনালোকক দেখুৱাই দিলোঁ। পাপা কিয় তেনেকৈ যায়?
ইয়া কি জানা এটা মানে তেওঁলোকে তেওঁলোকৰ ভগৱানক বিচাৰি পেলাই যায় আৰু দেই তেওঁলোকৰ মনত যি কামনা থাকে সেই কামনাবিলাক পূৰ হ'বলৈ বেমাৰ আজাৰ নাইকিয়া কৰিবলৈ এনেকৈ পেলাই তেওঁলোকে গৈ গৈ নদীৰ ঘাটত তেওঁলোকে গা ধুৱেগৈ আৰু তাতে পূজা পাতে দেখিছেনে কিমান কষ্ট কৰি কৰি যাব লগা হৈছে গতিকে তেওঁলোকে এনেধৰণেৰে কৰে আৰু দেই এনেকৈ তেওঁলোকে ভগৱানৰ ওচৰলৈ যায় বহুত দূৰৰ পৰা আহিছে 2-3 কিলোমিটাৰমান দূৰৰ পৰা এনেকৈ আহি থাকে আহি পেলাই ভগৱানক ভগৱানক বিচাৰি আহে যে সেইটা পানীত পূজা কৰে আগতে আমাৰ এই নদী এইখিনিহে আছিলে আগতহে আছিলে সেইখিনিত কৰি আছিলে কিন্তু ফ'ৰ লাইন যোৱাৰ কাৰণে তাত কৰিব নোৱাৰিলে যে সেইকাৰণে এইখিনি লাইন লৈ আহিলে সেইখিনি ডাঙৰ পেণ্ডেল দি এনেকৈ পাতিছে তালৈ গৈ থাকিব এতিয়া তাত পাতিবগৈ মানে এনেকৈ গৈ গৈ সেইখিনি পাই যাবগৈ সেইখিনিতে সেৱা কৰিবগৈ গম পাইছা এতিয়া আগতেতো নদী ইয়াত সোমাইছিলে এতিয়া সোমাবলৈ পোৱা নাই যে আগত যেনেকৈ আহিছিলে এইখিনি যে দেখিছিলা তেনেকৈ আহি আছে চোৱাচোন কোনোবাই মনৰ কামনা এইটো পূৰ্ণও কৰিব বিচাৰিছে কোনোবাই ব্যৱসায় খাতিৰত আকৌ কিছুমানে কি জনা নাই চাকৰিৰ কাৰণে এনেকৈ সেৱা কৰি কৰি আহিছে ভগৱানক কিমান প্ৰাৰ্থনা কৰিছে চোৱাচোন সেইকাৰণে ভগৱানকো প্ৰাৰ্থনা কৰিব লাগে হয়নে নহয় বাৰু তেতিয়াহে মনৰ কামনা পূৰ্ণ হ'ব আহি আছে লাহে লাহে সেইকাৰণে তোমাক দেখুৱাবলৈ লৈ আহিলোঁ মিছালৈ হয় জানো ভাল লাগিছে নাই আজি আহি পেলাই কোৱাচোন ভাল লাগিছে এনেকৈ ভাল লাগিব সদায় তুমি আগতে সৰু আছিলা যেতিয়া সৰু থাকোঁতে ইমান ধৰিব পৰা নাছিলা আৰু এতিয়া ডাঙৰ হ'লা যে সেইকাৰণে লৈ আহিছোঁ চোৱা আহি পেলাই দেখুৱাই দিলোহি কিমান ভাল লাগিছে নহয় পৰিৱেশটো চোৱাচোন পূজাৰ সামগ্ৰীখিনি আনিছে আনি পেলাই ইয়াতে সকলোৱে থৈছে থৈ ইয়াত পূজা পাতল কৰিছে পূজা পাতল কৰি পেলাই আকৌ যেতিয়া সন্ধ্যা সময় হ'ব তেতিয়া ঘৰলৈ লৈ যাব ইয়াতে সকলোখিনি বস্তু দি আগবঢ়াই ভগৱানৰ ওচৰত সেৱা লৈছে সকলোখিনি দেখি ধুনীয়াও লাগিছে আৰু পৰিৱেশটো চাওঁচোন কি মনোমোহা হৈ আছে গতিকে এইখিনিও আপোনালোকক দেখুৱালোঁ আপোনালোকে এইখিনি চাই চাই গৈ থাকিব আৰু কি কি পায় নাজানো বাৰু কিমানখিনি পায়গৈ গতিকে আহক আৰু বাকীখিনিও চাওক আজি কেনেকুৱা লাগিল কোৱা তোমাৰ গৈ পেলাই আজি ভাল লাগিলে মানুহ চানুহ দেখি পেলাই কিন্তু কিনিবলৈ একো এটা নাপালো সেইকাৰণে চিপ্ছৰ পেকেট এটাকে কিনিলো আৰু কিনিবলৈ মানে তাত সেইটো পূজা নহয় নহয় এই এতিয়া দুৰ্গা পূজাতে দুৰ্গা পূজাতে ওলাই কিনা বস্তুবিলাক ছট পূজাত এইবিলাক কিনা বস্তু নহয় নহয় দেই এইবিলাক পুতলাবিলাক ওলাইতো সেইবিলাক আৰু পূজাত ওলোৱা বস্তু মেলাত ওলোৱা বস্তুহে হয় নীলাচ তুমি ছট পূজা কি বস্তু চিনি নোপোৱা বুলি কৈছিলা নে নাই অথনি আৰু সেইটো তোমাক দেখুৱাবলৈ নীলাচ নিলো আমি ছট পূজা কি বস্তু তুমিতো দেখিলা এতিয়া আৰু হয় নে নহয় বাৰু ঠিকে আছে এতিয়া আৰু কি কৰিবা এতিয়া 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 কাপোৰ কানি সলাব লাগে আৰু দেই এতিয়া কাপোৰ কানি আমি সলাব লাগে আৰু ছট পূজালৈ গ'লোঁ সন্ধ্যা হৈ গ'লগৈ আমি গৈছিলোঁ পোহৰতে সন্ধ্যা হৈ গ'লগৈ আহিলোগৈ এয়া ছোৱালী ঠেহ পাতিছে ছোৱালীক বোলে একো নিদিলোঁ তাই মোক যাওঁতে কৈছে মায়ে মোক মোহন বাঁহী এটা লগাই দিবা এতিয়া মই মোহন বাঁহীটো ক'ত পাম তাত বাঁহী ওলাবওতো লাগিছে বেলুন ওলাইছিলে আৰু বেলুন ঘৰতেও আছে সেইকাৰণে বেলুন লৈ নিদিলোঁ কৈছে মোক কিবা এটা লৈ দিব লাগিছিলে এতিয়া তাইৰ সৈতেহে দুখ থাকি গ'ল আৰু কিবা এটা লৈ নিদিলোঁ তাৰপিছত আৰু লাষ্টত পেকেট এটাকে লৈ আৰু ঘৰ আহিলে পেকেট আনিলে কেক আনিলে এতিয়া আমি ঘৰ গুচি আহিলোঁ ঘৰলৈ আহিলোঁ আহি পেলাই ভাবিছোঁ আপোনালোকক
কুটকুৰা তাইত হে কুটকুৰা জলকীয়া মানে বিহ জলকীয়া সকলোৱে চিনি পাইছে মই বিহ জলকীয়া দেখি পেলাই মই লৈ আহিলোঁ আৰু সেইখিনি অনাৰ কাৰণে তাই কৈছে মায়ে কাৰণে কি আনিলে জানে আপোনালোকক সেইকাৰণে কৈছে কুটকুৰা জলকীয়া আনিলে আৰু তাই মানে মোৰ সেইটোহে অসন্তোষ আৰু তাইক বেলেগ একো ৰৈ দিব নোৱাৰিলোঁ গতিকে আপোনালোকক মিছা ছট পূজাৰ যিখিনি দেখুৱালোঁ সেইখিনি সেইখিনিয়ে আৰু বহুত বুলি ভাবিব কাৰণ বেছি সময় কৰিব নোৱাৰি যিহেতু আমাৰ এতিয়া ছোৱালীটো সৰু হৈ আছে গতিকে যিমানখিনি পাৰোঁ সিমানখিনি আপোনালোকক দেখুৱালোঁ যেনেকৈ পাৰোঁ দেখুৱালোঁ আপোনালোকে সিমানখিনি চাব ঠিক আছে আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে আমি কি কৰিছোঁ সামৰণি মাৰিছোঁ বাই বাই।